নমস্কাৰ ছাৰ বাইদেউসকল, আপোনালোকৰ বাবে খুবেই দৰকাৰী খবৰ এটা লৈ আহিছোঁ। আপুনি যদি চৰকাৰী কৰ্মচাৰী বা আপোনাৰ ঘৰৰ মানুহ যদি কোনোবা চৰকাৰী চাকৰিয়াল, তেনেহ'লে তেওঁলোকৰ বাবে খুবেই গুৰুত্বপূৰ্ণ খবৰ। ছাৰ বাইদেউসকল, এইখিনিতে এটা অনুৰোধ, আপুনি যদি পোন প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব, কিয়নো আমাৰ চেনেলৰ জৰিয়তে আমি সদায় চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ তথ্য আকাৰে তুলি ধৰোঁ। এক কথাত, আমাৰ চেনেলটো অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত। সেয়েহে আমি আপোনালোকৰ বহুমূলীয়া সময় নষ্ট নকৰি ভিডিঅ'টোৰ মূল বিষয়বস্তুলৈ আগবাঢ়িছোঁ। ছাৰ বাইদেউসকল, এয়া চাওক, আমি আপোনাক বাতৰিৰ হেডলাইন দেখুৱাবলৈ ওলাইছোঁ। এয়া চাওক, য'ত লিখা আছে, নতুন পেঞ্চন আঁচনি বা NPS যদি ইমানেই ভাল, তেনেহ'লে ইয়াক সাংসদ আৰু বিধায়কসকলৰ ওপৰত কিয় প্ৰযোজ্য কৰা হোৱা নাই। এই লৈ হাইকোৰ্টে NPSৰ অধীনৰ কৰ্মচাৰীৰ সপক্ষে বিশেষ গুৰুত্বপূৰ্ণ ৰায়দান কৰিছে। ছাৰ বাইদেউসকল, উত্তৰ প্ৰদেশৰ কৰ্মচাৰীসকলে NPSৰ ভয়াৱহতাৰ বিষয়ে জানি আন্দোলন বা ধৰ্ণা প্ৰদৰ্শন কৰিছিল যোৱা দুদিন আগতে। ইয়াকে লৈ ৰাজ্য চৰকাৰৰ হাইকোৰ্টে ডাঙৰ মন্তব্য কৰিছে যে NPS ব্যৱস্থাটো যদি ইমানেই ভাল, তেনেহ'লে সাংসদ আৰু বিধায়কসকলৰ ক্ষেত্ৰত এয়া প্ৰযোজ্য কিয় হোৱা নাই। লগতে চৰকাৰে কোটি কোটি টকাৰ যোজনা বা আঁচনি লাগু কৰিব পাৰে, তেনেহ'লে কৰ্মচাৰী এজনে যে তেওঁ গোটেই জীৱন নাইবা 30-35 বছৰ ধৰি তেওঁ কাৰ্য সম্পাদন কৰাৰ পিছত অনিশ্চিত ভৱিষ্যতৰ চিন্তাত ভুগিবলগীয়া হয়, তেনেহ'লে চৰকাৰে কৰ্মচাৰীসকলৰ কাৰণে কিয় পুৰণি পেঞ্চন আঁচনি কাৰ্যকৰী নকৰে? আদালতে এয়াও জানিব খুজিছে যে চৰকাৰে পুৰণি পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত অসুবিধা ক'ত, কিয় চৰকাৰে এয়া লাগু নকৰে। যদি NPS ইমানেই ভাল, তেনেহ'লে সকলোৰে বাবে এয়া কাৰ্যকৰী কৰিব লাগে। কৰ্মচাৰীৰ টকা যিহেতু শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰা হয় আৰু সেই টকাৰ পৰাই সুদ দিয়া হয়, যদি শ্বেয়াৰ মাৰ্কেটত টকা ডুব যায়, তেনেহ'লে ইয়াৰ দায়িত্ব কোনে ল'ব বুলি ন্যায়ালয়ে জনাইছে। লগতে ন্যায়ালয়ে জানিব খুজিছে যে চৰকাৰে কি নিম্নতম পেঞ্চনখিনিও দিব নোৱাৰে নেকি। ছাৰ্বিদসকল, এয়া এক অৰ্থত সমগ্ৰ NPSৰ অধীনৰ কৰ্মচাৰীসকলৰ বাবে বহুত ভাল খবৰ যে ন্যায়ালয়ৰ পৰা আৰম্ভ কৰি কেন্দ্ৰীয় চৰকাৰ আৰু সাধাৰণ নাগৰিকসকলক জানিবলৈ সক্ষম হৈছে যে NPS কিমান গুৰুত্বপূৰ্ণ আৰু অনিশ্চিত ভৱিষ্যত। সেইবাবে 2023 বৰ্ষৰ বাজেট প্ৰস্তুত কৰাৰ ক্ষেত্ৰত নিৰ্মলা সীতাৰমণে পুৰণা পেঞ্চনৰ ওপৰত ভাল খবৰ প্ৰকাশ কৰিব। ছাৰ বাইদেউসকল, 2024 চনত যিহেতু লোকসভা নিৰ্বাচন আছে, সেয়েহে RSSৰ নেতাসকলেও দেশত পুনৰাই শাসনৰ বাগজুৰি হাতত ল'বলৈ আৰু বিৰোধীক পৰাস্ত কৰিবলৈ বাজেটত পুৰণি পেঞ্চন ব্যৱস্থাটো অন্তৰ্ভুক্ত কৰিবলৈ মতামত দিছে। আৰু তেনেস্থলত 2024 চনতেই সকলো কৰ্মচাৰীয়ে পুৰণা পেঞ্চন আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। যদিহে আপুনি এই ভিডিঅ'ৰ পৰা কিবা এটা জানিবলৈ সক্ষম হৈছে, তেনেহ'লে ভিডিঅ'টো আপোনালোকৰ আন আন বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। আনহাতে আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো আমাৰ চেনেলটো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।